भर्ती हो रहा है भर्ती Subscribe to my channel and click the bell icon. Well, so what's up guys, this is Bimon Vlogs. Welcome back here. স্কিম নকৰিব ভিডিঅ'টো ফুল চাব এণ্ড এতিয়া যাই থাকোঁ লাহে লাহে তো লগ পাই আছোঁ So right, মই আহি পালোঁ এতিয়া গ্ৰাছলেণ্ড আৰু অলপমান ৰখিছিলোঁ কিবা খাই ল'লোঁ ভাল ফটো হ'ব হয় মানে একচুৱেলি যদি বাইক যদি সোমাব দিল হয় না আপোনালোকে মজা ফটো পালে হয় বাট বাইক সোমাব নিদিয়ে আৰু বহুত ৰেষ্ট্ৰিকশ্যন কৰি আছে লাহে লাহে তো সেইকাৰণে আপোনালোকে জল্দি জল্দি আহি যাওক নহ'লে বহুত ৰেষ্ট্ৰিকশ্যন পাব তো মজা আৰু এতিয়া ভাল লাগিছে এইখনে গ্ৰাছলেণ্ড মেইন মটিভটো হৈছে গা ধুলে ভাল লাগিব চাওক ন কি ধুনীয়া ইয়াত শ্বুটিঙো হৈ আছে সেইপিনে চ' গাইজ আমি এতিয়া সেইবিলাক বস্তু আৰু সেইপিনে গা ধুব যাম আৰু মজা লাগিব মিনাল কিবা কবি নেকি আৰু ছাপোৰ্ট কৰিব ভাল কিন্তু দেই ল'ৰাটো বহুত ভাল হয় তো এতিয়া যাম আৰু এইখনকে গ্ৰাছলেণ্ড চাওক ন চব পিনে গ্ৰাছ Wow, what a view! মজা লাগিছে so ইয়াত নামিবা বহুত ধাৰ হয় কিন্তু পানীটো so guys আমি এতিয়া গা ধুম তো এবাৰ দেখাই দিওঁ আপোনালোকক মজা লাগিছে
Hey, Oli guys! इसी बात पे एक लाइक होता है इसी बात Like করিব না করিব subscribe করিব লাইক করিব শেয়ার করিব আৰু subscribe করিব ইয়াতে এতিয়া গ্ৰাছলেণ্ডত গা ধুই আছোঁ আৰু মোৰ মোবাইলটো অলপ বেয়া হৈছে তো আপোনালোকক ডাইৰেক্ট ঘৰত লগ পাই আছোঁ কাৰণ মোবাইলটো দিয়ে ভিডিঅ' বনাওঁ ন তো মোবাইলটো অলপ বেয়া হৈছে তো আপোনালোকক ডাইৰেক্ট ঘৰত লগ পাই আছোঁ আমি চ' ৰাইট ভিউৱাৰ্ছ সিদিনাখনতো মই আহিলোঁ ভিডিঅ'টো এণ্ড কৰা নহ'লে কাৰণ মোবাইলটো বেয়া হৈছিলে আপোনাকতো ক'লোৱে চ' পিছত আহিও ঠিক নহ'লে আৰু মোবাইলটো ট্ৰাই কৰিছিলোঁ নিজে তাৰপিছত মই গুৱাহাটীত গৈছিলোঁ চ' তাৰ কাৰণে এটা স্পেচিয়েল আপোনালোকক ভিডিঅ' বনাই মই কৈ দিম কি হৈছিলে চ' আজিলৈ এইখিনিয়ে যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব নাপাহৰিব আৰু যোনবিলাক নতুন ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাব একেবাৰে নাপাহৰিব আৰু এনেকৈ ছাপোৰ্ট কৰি যাব চ' এনেকৈ ছাপোৰ্ট কৰি গ'লে বহুত ভাল লাগে চিৰিয়াছলি এণ্ড কষ্ট মোৰ ভগৱান আশীৰ্বাদ আপোনালোকৰ মৰম কিপ ছাপৰ্টিং কিপ লাভিং চাইনিং অফ বিমুন ব্লগছ চ' লগ পাই আছোঁ নেক্সট ব্লগত আৰু সেই টপিকটোৰ কাৰণে এটা ভিডিঅ' বনাই কৈ দিম আৰু লগতে ইনষ্টাগ্ৰামত ফ'ল' কৰিব নাপাহৰিব কাৰণ এই 2 দিন যে মই ক'ত আছিলোঁ সেইবিলাক মই চব ইনষ্টাগ্ৰামত আপলোড দিছিলোঁ চ' ইনষ্টাগ্ৰামত ফ'ল' কৰি থাকোঁ ডেছক্ৰিপশ্যনত ID টো আছে চ' গৈ কিনে ফ'ল' কৰি থৈ দিব কাৰণ আপডেট পাই থাকোঁ ডেইলি আপডেট দি থাকোঁ তাতে চ' প্ৰায় মানে ডেইলি আপডেট পায়ে থাকিব চ' আজিলৈ বাই বাই